আর সেইকাৰণে মূৰ তৰফৰ পৰা এইটোৱে মই বিচাৰো পিপিএফ দল মহাজোঁটত থাকিব নালাগে। উন্নয়নৰ স্বাৰ্থত বিজেপি চৰকাৰক সহযোগ কৰিব লাগে আৰু ভৱিষ্যতে যদি আমাৰ বিপিএফ দলে যদি মহাজোঁটতে যদি থাকি থাকিব বিচাৰে তেতিয়াহ'লে মই ব্যক্তিগতভাৱে বেলেগ এটা সিদ্ধান্ত ল'ব লাগিব। সেইটো কিন্তু খতম যদি দলে যদি সিদ্ধান্ত গ্ৰহণ নকৰে মহাজোঁটৰ লগতে থাকে তেতিয়া আপুনি নিশ্চয় বেলেগৰ কথা ভাবিব। হয় মই বেলেগ কথা ভাবিম কাৰণ মহাজোঁট থাকিলেতো একো নহ'ব, ভৱিষ্যতে একো নহ'ব। আচলতে মই ব্যক্তিগতভাৱে বিধানসভা নিৰ্বাচনৰ আগত মহাজোঁটত থকা নথকালৈ যেতিয়া আলোচনা কৰিছিলে, আমাৰ মিটিং হৈছিলে আমাৰ হাউলিত আৰু আমাৰ বি পি এফ দলত এই সিদ্ধান্ত ল'বৰ কাৰণে এটা কোৰ কমিটি গঠন কৰি দিয়া হৈছিলে। এই কোৰ কমিটিত মই এজন সদস্য আছিলোঁ আৰু তাতেই মই অলপ আপত্তি কৰিছিলোঁ যে আমি যদি মহাজোঁটত যদি থাকোঁ বিশেষকৈ মই মোৰ সমষ্টিত মই বহুত লোকচান হ'ব, ইয়াৰ পৰিণাম মই ভুগিব লাগিব। ইয়াৰ লগতে কেইটামান সমষ্টিৰ মই কথা কৈছিলোঁ, সেইকাৰণে খুব আপত্তি কৰিছিলোঁ মই। কিন্তু যিহেতু দলৰ এটা সিদ্ধান্ত, মোৰ কথাটো কম গুৰুত্ব সহকাৰে নল'লে, সেইকাৰণে মহাজোঁটত থকাৰ সিদ্ধান্তটো ল'লে, যাৰ পৰিণামত মই ওদালগুৰি সমষ্টিত মই পৰাজয় বৰণ কৰিবলগীয়া হ'লোঁ। আচলতে মই পৰাজয় বৰণ কৰিব নালাগিছিল, ওদালগুৰি সমষ্টিত মই যোৱা 20টা বছৰে ইয়াত বহুত উন্নয়নমূলক কাম কৰিলোঁ। বিভিন্ন জাতি জনগোষ্ঠী ধৰ্মৰ মাজত এটা সমন্বয় শান্তি প্ৰতিষ্ঠা কৰিবৰ কাৰণে সক্ষম হৈছে ওদালগুৰি ৰাইজে সকলোৱে জানে। কিন্তু দলৰ এজন নিষ্ঠাবান কৰ্মী হিচাপে দলৰ সিদ্ধান্ত মতে মই যাবলগীয়া হ'লোঁ। তেতিয়া ভৱিষ্যতে মই বি পি এফ দলৰ এজন নিষ্ঠাবান কৰ্মী হিচাপে আমাৰ দলীয় সভা যেতিয়া হ'ব তাত মই কথাটো উত্থাপন কৰিম যে এতিয়া আৰু মহাজোঁটৰ লগত থাকি কোনো মানে আমাৰ কাম নহ'ব, কোনো প্ৰয়োজন নাই এতিয়া আমাৰ। কাৰণ বি পি এফ দল প্ৰতিষ্ঠা হৈছিলে, আমি জন্ম দিছিলোঁ, আমাৰ বিটিচি অঞ্চলৰ উন্নয়ন কাম কৰিবৰ কাৰণে চৰকাৰ এখন গঠন কৰিব লাগে, শান্তি সম্প্ৰীতি প্ৰতিষ্ঠা কৰিব লাগে। গতিকে এই দলটো অনাগত দিনতো বিটিচি অঞ্চলৰ শান্তি সম্প্ৰীতিৰ কাম কৰিবৰ কাৰণে, উন্নয়নৰ কাম কৰিবৰ কাৰণে আগবাঢ়ি যোৱাটো ভাল। আৰু সেইকাৰণে মই ব্যক্তিগতভাৱে মই ভাবোঁ যে আমাৰ 4জন বিধায়ক আছে, সেই 4জন বিধায়কেই বিটিচিৰ সৰ্বাংগীন উন্নয়নৰ স্বাৰ্থত বৰ্তমান যিদৰে চৰকাৰ কৰিছে তেওঁলোকৰ লগত থাকি একেলগে মিলিজুলি কাম কৰাটো বেছি ভাল হ'ব বুলি মই নিজে অনুভৱ কৰিছোঁ। কাৰণ মহাজোঁট এতিয়া বিৰোধী পাৰ্টীত, তেওঁলোকে একো কৰিব নোৱাৰে আৰু আমাৰ উদ্দেশ্যটো হৈছে বিটিচি অঞ্চলত উন্নয়ন অনা, ইয়াত শান্তি সম্প্ৰীতি অটুট ৰখা। গতিকে সেই উদ্দেশ্য আগত ৰাখি যিহেতু কাম কৰিছোঁ সেইকাৰণে দলৰ মজিয়াত মই উত্থাপন কৰিম যে আহি থকা দিনবোৰত আৰু মহাজোঁটত আমি থাকিব নালাগে। বৰ্তমান এন ডি এ চৰকাৰ আছে বিজেপিৰ নেতৃত্বত, সেই চৰকাৰক আমি সহযোগিতা কৰিব লাগে। আপুনি বিজেপিলৈ যোৱা নোযোৱা এটা কথা প্ৰসংগ এটা ওলাই আছে, এই ক্ষেত্ৰত কি ক'বচোন? নাই, এতিয়ালৈকে তেনেকুৱা ধৰণৰ একো সিদ্ধান্ত হোৱা নাই। আগতেও বহুত ওলাইছিলে, মোৰ বন্ধু ইমানুৱেল মছাহাৰী যেতিয়া বিজেপিত যোগদান কৰিছিলে বিভিন্ন সংবাদ মাধ্যমতো মোক কৈছিলে আৰু মোকো বহুতে অনুৰোধো কৰিছিলে বিজেপিত যাবৰ কাৰণে। কিন্তু বি পি এফ দল আমি জন্ম দিয়া, জন্মলগ্নৰ পৰা বিজেপিত বি পি এফ দলত আছোঁ, এই দলত থাকি দুবাৰকৈ মই কেবিনেট মন্ত্ৰী হ'লোঁ। গতিকে এজন নিষ্ঠাবান কৰ্মী হিচাপে মোৰ বিবেকে সেইটো নক'লে যাবৰ কাৰণে। আনকি যোৱা নিৰ্বাচনত বিভিন্ন দলৰ ব্যক্তিসকলে মোক অনুৰোধ কৰিছিলে আপুনি অন্য দলত যাব লাগে বুলি, কিন্তু মোৰ বিবেকক মই মানে ই কৰিব নোৱাৰিলোঁ, কাৰণ আমি জন্ম দিয়া বি পি এফ দল, সেইকাৰণে সেই বি পি এফ দলতে থাকি কাম কৰিম বুলি ভৱিষ্যতেও ভাবিছোঁ। আৰু সেইকাৰণে মোৰ তৰফৰ পৰা সেইটোৱেই মই বিচাৰোঁ, বি পি এফ দল মহাজোঁটত থাকিব নালাগে, উন্নয়নৰ স্বাৰ্থত বিজেপি চৰকাৰক সহযোগ কৰিব লাগে। আৰু ভৱিষ্যতে যদি আমাৰ বি পি এফ দলে যদি মহাজোঁটতে যদি থাকি থাকিব বিচাৰে তেতিয়াহ'লে মই ব্যক্তিগতভাৱে বেলেগ এটা সিদ্ধান্ত ল'ব লাগিব, সেইটো কিন্তু খতম। যদি দলে যদি সিদ্ধান্ত গ্ৰহণ নকৰে মহাজোঁটৰ লগতে থাকে তেতিয়া আপুনি নিশ্চয় বেলেগৰ কথা ভাবিব? হয়, মই বেলেগ কথা ভাবিম কাৰণ মহাজোঁটত থাকিতো একো নহ'ব, ভৱিষ্যতে একো নহ'ব, এইটোতো এটা ডুবন্ত নাও, ডুবু ডুবু অৱস্থাত আছে, গতিকে তেওঁলোকে আমাক উদ্ধাৰ কৰিব নোৱাৰে। গতিকে ৰাজনৈতিক
এজন কর্মী হিসাবে এই দৃষ্টিভঙ্গিটো আমি চাব লাগিব। সেইকাৰণে যদি পিপিএফ দলে ভৱিষ্যতেও যদি মহাজোঁটৰ লগত থাকে তেতিয়াহ'লে মই ব্যক্তিগতভাৱে মই অন্য কথা মই চিন্তা কৰিব লাগিব।